Hello, hi, this is me, Riku Kashyap, once again in Assamese Mixture. So don't forget to subscribe our channel and don't forget to like also. Well, Riku, tumar ei anguti ei amar viewers korok mu dekhao paisim jodi beya na pai. Eya sauk. Golden da mane ahomor Riku hei neki Riku esob ahomor dapile hei neki. Nai, tenuka kotha na asobe. Moi bhal pao, asobe moi tenuka theki bhal pao, moi nijoke খুব বেছিকে ভাল পাওঁ সঁচা কথা আৰু নিজকে ধুনীয়াকৈ ৰাখিবলৈ চাগে বিশ্বৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে পাৰিব আৰু মোৰ মন মোৰ চখ এটা আছে গোলদুৰ পথ ঘূৰিব পাই আৰু সেইটো আচলতে মোক কাকো দেখুৱাবলৈ নহয় ইনফেক্ট মই নিবিচাৰোঁ সেইটো কোনোবাই কিবা এটা কওক বুলি সেইটো কথা কিন্তু এইটো এটা টপিক ইউ গট এ টপিক গতিকে সেইকাৰণে মই এনচাৰটো দিছোঁ যে কথা কিন্তু কাকো দেখুৱাবলৈ নহয় মই নিজে ভাল পাওঁ গোল পিন্ধি আৰু গোল পিন্ধিব লাগে সকলোৱে তেতিয়া খুব ভাল হয় বহুতখিনি বেয়া নজৰৰ পৰা মানুহৰ মুখ নেলাগে বুলি কৈ গোল পিন্ধিলে সেয়াই আৰু এটা ফানি কুৱেশ্চন তোমাৰ দেহত তোমাৰ হিচাপত এপ্ৰক্সিমেটলি কিমান মান টকাৰ গোল্ড আছে আচলতে এই টোটেল মানে ডিউ টু সাম এস্ট্রোলজি রিজন এটা কথা কি কবলে দিগদার হয় আছে অকমান দেন জাস্ট টু দামান আছে দাও ওকে এন্ড থ্যাংক ইউ সো মাচ বেয়া না বাবা আর লগতে মই এটো কথা বাপিলাহিৰ কথা উলাইছে যে বাপিলাহিৰ মই বিগেষ্ট ফেন তুমি মই বিগেষ্ট ভাল পোৱা তুমি ভাল পোৱা নিশ্চয় সো বাপিলাহিৰ এটা গান অকমান গুনগুনা যদি তোমাৰ মনত আছে এনে আছে মনত আৰু বাপিলাহিৰ ফিলতে গাইছো দেই হয় হয় यार तेरा प्यार मन भाल के गाय देखे मुझे प्यार गए यार तेरा प्यार गादन गादन नदन बगी ओके थैंक यू सो मच भिगु एंड प्लीज सब्सक्राइब एसएमएस मिक्सर थैंक यू